সমলিঙ্গ বিবাহ সম্ভৱ হ'ব নেকি বিগ ব্ৰেকিং চাবলৈ আৰম্ভ কৰিছে মই কৃপাঞ্জল আৰু আৰম্ভণিতে বিগ ব্ৰেকিং নিউজ সমলিঙ্গ বিবাহ হ'ব নেকি আজি উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দানৰ সম্ভাৱনা 5জনীয়া সাংবিধানিক বিচাৰপীঠে এই ৰায় দিব মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ নেতৃত্বত এই শুনানি গ্ৰহণ কৰা হৈছিল ধাৰাবাহিকভাৱে 10 দিন শুনানি গ্ৰহণ কৰা হৈছিল বিবাহৰ সমতাক লৈ ঐতিহাসিক ৰায়দানৰ সম্ভাৱনা আছে উচ্চতম ন্যায়ালয়ে সংৰক্ষিত ৰাখিছিল সেই শুনানি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে গঠন কৰিছে এখন কমিটি কেবিনেট সচিবৰ নেতৃত্বত গঠন কৰা হৈছে কমিটিখন সমলিঙ্গ দম্পতিৰ সুবিধাৰ বাবে এই কমিটিখন গঠন কৰি দিয়া হৈছে সমলিঙ্গ বিবাহৰ প্ৰশাসনিক দিশ চোৱাচিতা কৰিব কমিটিখনে আৰু এটা ঐতিহাসিক ৰায়দানৰ পূৰ্ণ সম্ভাৱনা আছে সমলিঙ্গ বিবাহ হ'ব নেকি তাক লৈ প্ৰশ্ন উত্থাপিত হৈছিল আৰু 10জনীয়া বিচাৰপীঠে শুনানি গ্ৰহণ কৰিছিল আৰু 10জনীয়া বিচাৰপীঠৰ সেই শুনানি স্থগিত ৰখা হৈছিল আজি সমলিঙ্গ বিবাহ সম্পূৰ্ণ হ'ব পাৰে নে নোৱাৰে তাক লৈ নিশ্চিত ভাবে আজি শুনানি গ্ৰহণ কৰা হ'ব ইয়াৰ ওপৰত ৰায়দান দিয়া হ'ব উচ্চতম ন্যায়ালয়ে গুৰুত্বপূৰ্ণ ৰায়দান দিয়াৰ সম্ভাৱনা আছে 5জনীয়া সাংবিধানিক বিচাৰপীঠে এই ৰায় দিব মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ নেতৃত্বত এই শুনানি গ্ৰহণ কৰা হৈছিল অৱশ্যে বহুদিন আগতে এই শুনানি গ্ৰহণ কৰি স্থগিত ৰখা হৈছিল 10 দিন ধাৰাবাহিকভাৱে সেই শুনানি গ্ৰহণ কৰা হৈছিল আৰু বিভিন্ন ঠাইত দেশে বিদেশে ইয়াক লৈ মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছিল দেশবাসীৰ মাজত ইয়াক লৈ কোনো স্থানত প্ৰতিবাদ সাব্যস্ত হোৱা পৰিলক্ষিত হৈছিল আৰু তাৰ পাছত উচ্চতম ন্যায়ালয়ে সংৰক্ষিত ৰাখিছিল শুনানিৰ ৰায় ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিছে এখন কমিটি কেবিনেট সচিবৰ নেতৃত্বত এই কমিটিখন গঠন কৰি দিয়া হৈছে সমলিঙ্গ দম্পতিৰ সুবিধাৰ বাবে এই কমিটিখন গঠন কৰি দিয়া হৈছে সমলিঙ্গ বিবাহৰ প্ৰশাসনিক দিশসমূহ এই কমিটিখনে চোৱাচিতা কৰিব আন এক ব্ৰেকিং নিউজ মৰাণত খোৱাংগ্ৰান্তত চাঞ্চল্যকৰ ঘটনা ঘনশ্যাম কুৰ্মী নামৰ লোকজনৰ মৃতদেহ উদ্ধাৰ হৈছে চিপ লোৱা অৱস্থাত উদ্ধাৰ হৈছে তেখেতৰ মৃতদেহ পত্নীক সাক্ষাৎ কৰিব নোৱাৰি স্বামীয়ে আত্মহত্যা কৰিছে ঘনশ্যামৰ সৈতে কাজিয়া কৰি ঘৰৰ পৰা ওলাই গৈছিল পত্নী সম্পৰ্কীয় ঘৰত আছিল ঘনশ্যামৰ পত্নীক সাক্ষাৎ কৰিবলৈ গৈছিল স্বামী ঘনশ্যাম গেটত তলা লাগি থকাত সাক্ষাৎ কৰিব নোৱাৰিলে পত্নীক পিন্ধি থকা গেঞ্জিটোৰে ওখ গেটত চিপ লৈ আত্মহত্যা কৰিলে কৰ্মসূত্ৰে মৰাণৰ ভাড়া ঘৰত থাকিছিল পৰিয়ালটো ডিমৰ কৃষ্ণ বিহাৰী চাহবাগিচাৰ খঙিয়াত ঘৰ ঘনশ্যাম কুৰ্মীৰ আমি আপোনাক আকৌ এবাৰ জনাইছো এই চাঞ্চল্যকৰ খবৰটো খোৱাংগ্ৰান্তত হৈছে গেটত নিজৰ গেঞ্জিটোক খুলি হেতুৰে পাক লগাই আত্মহত্যা কৰিছে পত্নীক লক কৰিবলৈ গৈছিল কাজিয়া লাগিছিল হয়তো তেওঁ আন ঘৰত আছিল তেওঁ তালৈ লক কৰিবলৈ গৈছিল কিন্তু লক কৰিব নোৱাৰাৰ বাবে আহি আত্মহত্যা কৰিছে ঘনশ্যামে চিপ লোৱা অৱস্থাত মৃতদেহ ইতিমধ্যে উদ্ধাৰ হৈছে আৰু কথাটো সেয়াই কাজিয়া লাগাৰ বাবে পত্নী ঘৰৰ পৰা ওলাই গৈছিল সম্পৰ্কীয় 11ত ঘনশ্যামৰ পত্নী আছিল পত্নীক সাক্ষাৎ কৰিবলৈ স্বামী ঘনশ্যাম গৈছিল কিন্তু গেটত লাগি থাকিল তলা আৰু তলা লগাৰ বাবে সাক্ষাৎ কৰিব নোৱাৰিলে পত্নীক পিন্ধি থকা গেঞ্জিটো লগাই লৈ ওখ গেটত চিপ লৈ আত্মহত্যা কৰিছে কৰ্মসূত্ৰে মৰাণৰ ভাড়া ঘৰত থাকে পৰিয়ালটো দুৰ্গা পূজা উপলক্ষে গুৱাহাটী পৌৰ নিগমৰ বিশেষ পদক্ষেপ মহানগৰীৰ 4 শতাধিক পূজা কমিটিৰ মাজত অনুষ্ঠিত কৰিব স্বচ্ছ পূজা মণ্ডপ প্ৰতিযোগিতা স্বচ্ছ পূজা মণ্ডপে লাভ কৰিব 10,000 7,000 আৰু 5,000 টকাৰ পুৰস্কাৰ প্ৰথম স্থান লাভ কৰা 25খন পূজা মণ্ডপক দিয়া হ'ব 10,000 টকা আৰু প্ৰশস্তি পত্ৰ 50খন পূজা মণ্ডপক দিয়া হ'ব 7,000 টকা আৰু প্ৰশস্তি পত্ৰ আৰু তৃতীয় পুৰস্কাৰ হিচাপে 100খন পূজা মণ্ডপক দিয়া হ'ব 5,000 টকা আৰু প্ৰশস্তি পত্ৰ পৌৰ নিগমৰ বিষয়াৰ লগতে তৃতীয় পক্ষৰ দ্বাৰা পৰ্যবেক্ষণ কৰা হ'ব পূজা মণ্ডপসমূহ পূজা সমাপ্ত হোৱাৰ 3-4 দিনৰ পিছত প্ৰদান কৰা হ'ব পুৰস্কাৰসমূহ আৰু এইসমূহ মন্তব্য কৰিছে গুৱাহাটীৰ মেয়ৰ মৃগেন খৰণীয়াই আৰু কি ক'লে আমাক সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাই জনাব আগবঢ়াইছো এক্সক্লুসিভ সাক্ষাৎকাৰ শতাধিক পূজা মণ্ডপ এবাৰ সাজু হৈছে দুৰ্গোৎসৱৰ বাবে গতিকে এইখিনি সময়ত যাতে পূজা সুকলমে অনুষ্ঠিত কৰিব পাৰে তাৰ বাবে জিলা প্ৰশাসনেও যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে আৰু বিশেষকৈ গুৱাহাটী পৌৰ নিগমে এইবাৰ কিছু ব্যৱস্থা হাতত লৈছে আগন্তুক দুৰ্গা পূজা উপলক্ষে গতিকে কি ব্যৱস্থা হাতত লৈছে আমি সেই কথা জানিবলৈ মেয়ৰ মৃগেন খৰণীয়াৰ সৈতে আমি এই মুহূৰ্তত আছো উপস্থিত তেওঁ আমাক জনাব পূজা যেহেতু আহি পাইছে মাজত কেইটামান দিন বাকি আছে আৰু 4 শতাধিক পূজা মণ্ডপ গুৱাহাটীত সেইখিনি সম্ভালা নিয়ন্ত্ৰণ কৰা বা তেনেকৈ কি ধৰণৰ নীতি নিয়ম পালন কৰি পূজা অনুষ্ঠিত কৰিব সেইখিনি নীতি নিয়ম দিয়া হৈছে ইতিমধ্যে তাৰ উপৰিও আপোনালোকে কিছু নতুন ব্যৱস্থা হাতত লৈছে কি ব্যৱস্থা হয় প্ৰথমতে আমি দুৰ্গা পূজা স্থলীসমূহ
স্বচ্ছতাৰ ক্ষেত্ৰত আমি বিশেষ গুৰুত্ব আমি দিম আৰু ইতিমধ্যে আমাৰ ৱাৰ্ডে NGO আছে তেওঁলোকক আমি নিৰ্দেশনা কৰিছোঁ আৰু তেওঁলোকে দুৰ্গা পূজাৰ তালিকাসমূহ আমাৰ মাজত হাতত জমা দিছে য'ত দুৰ্গা পূজা অনুষ্ঠিত হ'ব সেই চৌহদ চাফ চিকুণ কৰাৰ ক্ষেত্ৰত পূজা কমিটিয়ে নিজেই সিদ্ধান্ত ল'ব লাগিব আৰু যিখিনি যাব ওলাব আমাক NGOখিনি ল'ব আৰু NGOখিনিৰ আমাৰ গুৱাহাটী পৌৰ নিগমৰ দ্বাৰা আমি সেইটো আমাৰ নিষ্পত্তি কৰিম তাৰ লগত আমি সংগতি ৰাখি যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এক ভাষণ প্ৰসংগত কৈছিলে যে দুৰ্গা পূজাসমূহে ডাঙৰ মূৰ্তি লাইটৰ ক্ষেত্ৰত বেছি চকু দিয়ে কিন্তু স্বচ্ছতাৰ ক্ষেত্ৰত তেওঁলোকে নিজে চকু দিব লাগে স্বচ্ছতাৰ ক্ষেত্ৰত তেওঁলোকৰ মাজত এটা প্ৰতিযোগিতা হ'ব লাগে সেই কথাষাৰে আমি আগত ৰাখি গুৱাহাটী পৌৰ নিগমে এইবাৰ এটা স্বচ্ছতা দুৰ্গা পূজা উদযাপন বুলি আমি এটা প্ৰতিযোগিতা আমি আয়োজন কৰিব বিচাৰিছোঁ স্বচ্ছ দুৰ্গা পূজা প্ৰতিযোগিতা তাৰ কাৰণে আমি প্ৰথম পুৰস্কাৰ হিচাপে 10,000 টকাকৈ আমি ঘোষণা কৰিছোঁ দ্বিতীয় পূজাৰ পুৰস্কাৰ 7,000 টকাকৈ কৰিছোঁ আৰু তৃতীয় পুৰস্কাৰ আমি 5,000 টকাকৈ কৰিছোঁ প্ৰথম পুৰস্কাৰ আমি 25টা পূজা কমিটি বা তেওঁলোকে স্বচ্ছতা কৰি ৰাখাৰ পূজা শেষ হোৱাৰ পিছলৈকে শেষ হোৱা চাফা কৰাৰ ক্ষেত্ৰত 10,000 কৰি 25টা দুৰ্গা পূজা আমি প্ৰথম পুৰস্কাৰ আমি দিম দ্বিতীয় পুৰস্কাৰ আমি 50টা পূজাত আমি দিম 50টা পূজা যেতিয়া তেওঁলোকে ষষ্ঠীৰ পৰা দশমীলৈকে বা তাৰ পূজাৰ পিছদিনাখন চাফ চিকুণ কৰি দুই চৌহদ চাফ চিকুণ কৰিব তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ তৃতীয় পুৰস্কাৰ আমি 100টা পূজা কমিটিক দিম যেটো 5,000কৈ থাকিব তেওঁলোকে চাফ চিকুণ কৰাৰ ব্যৱস্থা আৰু ইয়াৰ লগে সকলোকে আমি এক প্ৰশস্তি পত্ৰ আমি দিম তেওঁলোকে চাফ চিকুণ কৰি ৰখাৰ কাৰণে আমি আশা কৰিছোঁ যে প্ৰতিযোগিতাৰ পুৰস্কাৰটো খুব ডাঙৰ বস্তু নহয় কিন্তু সকলোৱে স্বচ্ছতাভাৱে কৰি ৰখাটোৱে আমি এটা প্ৰয়োজন বুলি ভাবিছোঁ মানে কোন দিনাখন দিয়া হ'ব গোটেই পুৰস্কাৰখিনি বা আপোনালোকে গৈ চাব লাগিব পূজা মণ্ডপলৈ হয় নিশ্চয় আমাৰ তৃতীয় পক্ষ আমি দিছোঁ এটা থাৰ্ড পাৰ্টিৰ পৰা আমি এইটো আমাৰ চোৱা চিতা কৰিব কোনোবা NGO হ'ব পাৰে কোনোবা ডিপাৰ্টমেণ্টৰো হ'ব পাৰে এইটো আমি পৰৱৰ্তী সময়ত আমি আলোচনা কৰি ল'ম আৰু চোৱা চিতা কৰাৰ পিছত আমি হয় 28-29ৰ পিছতে আমি ইয়াৰ পুৰস্কাৰসমূহ তেওঁলোকক মাতি আমি দিব লাগে ব্যৱস্থা গ্ৰহণ কৰিম নিশ্চয়কৈ এটা খুব ভাল পদক্ষেপ গ্ৰহণ কৰিছে যে গুৱাহাটী পৌৰ নিগমে বিশেষকৈ চাফ চিকুণতাৰ ক্ষেত্ৰত যাতে প্ৰতিখন পূজা মণ্ডপে নিজাববীয়াকৈ ব্যৱস্থা লয় তাৰ বাবে এই বিশেষ প্ৰতিযোগিতাটো তেওঁলোকে আয়োজন কৰিছে স্বচ্ছ পূজা মণ্ডপ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত গোটেই বাট সুচল কৰি তুলিব কলকাতাৰ পৰা আৰম্ভ হৈ থাইলেণ্ডলৈকে এতিয়া এই ৰোডৱেটো বা এই গোটেই প্ৰজেক্টটো কোনফালেৰে আহিব কোনফালেৰে যাব আমাৰ নাগালেণ্ড হৈ অসমৰ পৰা নাগালেণ্ড হৈ মণিপুৰ হৈ কেনেকৈ মৰে হৈ ম্যানমাৰ সোমাব এই কিছু কথা আপোনালোকৰ বাবে বিস্তৃত ৰূপত জনাবলৈ বিচাৰিছো এই প্ৰজেক্টটো আসলতে আজিৰ নহয় বা একেবাৰে শেহতীয়া প্ৰজেক্ট নহয় এয়া আছিল প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ এক সপোন এক ভিজন আৰু সেই সপোনে হয়তো আৰু অনাগত কেইটামান দিনৰ ভিতৰত দিঠকত পৰিণত হ'বগৈ সেই সপোনটো প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে এই ধৰণে দেখিছিল যে ভাৰতক সংযুক্ত কৰিব পৰা যাব স্থলপথেৰে থাইলেণ্ডলৈকে থাইলেণ্ড আৰু পৰৱৰ্তী সময়ছোৱাত এই ধৰণৰো এটা হয়তো প্ৰস্তাৱ লোৱা হ'ব পাৰে যে এই পথ চোৱা হয়তো ভিয়েটনামলৈকে যাব পাৰে বা তেনেকৈ হয়তো আৰু অধিক নতুন বাট হয়তো মুকলি কৰিব পাৰে প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ এই সপোনটো 2002 চনত এখন মিনিষ্টাৰ পৰ্যায়ৰ এখন বৈঠকত আসলতে ইয়াক স্থায়ী এটা ৰূপ দিয়া হৈছিল মূল উদ্দেশ্যটোৱে আছিলে যাতে ট্ৰেড ৰিলেশ্যন বেপাৰ বাণিজ্যিক সম্পৰ্ক এই কেইখন দেশৰ সৈতে অধিক মজবুত কৰা আৰু আসলতে ইয়াৰ পূৰ্বেও দেখা গৈছে যে সেই তেতিয়া অটল বিহাৰী বাজপেয়ীয়ে এনেকুৱা বহু পথ নিৰ্মাণৰ ক্ষেত্ৰত বা পথেৰে গোটেই সমগ্ৰ দেশক যাতায়াতৰ ব্যৱস্থা সুচল কৰি তোলা বা কানেক্টিভিটিৰ ওপৰত প্ৰয়াত প্ৰধানমন্ত্ৰীগৰাকীয়ে খুব গুৰুত্ব দিছিল আৰু শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেখা গৈছে যে এই গোটেই প্ৰজেক্টটোৰ কৰবাত যদি স্থবিৰতা আছিলেও খুব ক্ষীপ্ৰ গতিত ইয়াৰ কাম আগবাঢ়িছে ভাৰতৰ যিখিনি অংশ ভাৰতৰ এই অংশখিনি প্ৰায় সমাপ্তিৰ দিশে
কিছু কিছু কাম ইয়াত বাকি আছে যিখিনি থাইলেণ্ডৰ অংশ সেই থাইলেণ্ডৰ অংশখিনিও ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে কিন্তু মাজত অকণমান ৰৈ গৈছে ম্যানমাৰৰ অংশখিনি তাত অকণমান প্ৰত্যাহ্বান অহাৰ বাবে তাত কামখিনি কৰবাত ৰৈ আছে প্ৰায় 1300 কিলোমিটাৰৰো অধিক হ'ব এই গোটেই পথছোৱা কেনেকৈ আৰম্ভ হ'ব কলকাতাৰ পৰা শিলিগুৰিৰ পৰা গৈ অসম সোমাব কোচবিহাৰ হৈ অসম সোমালে অসমেৰে পাৰ হৈ নাগালেণ্ড ডিমাপুৰ পালে নাগালেণ্ড পালে আৰু নাগালেণ্ডৰ পৰা গৈ মণিপুৰ সোমালে মণিপুৰৰ পৰা একেবাৰে আমাৰ সীমান্তৰ যি টাউন মোৰে সোমালে মোৰেৰ পৰা পোনপটীয়াকৈ ম্যানমাৰৰ ই কোন বাটেৰে যাব সেয়া আপোনালোকক জনাম ম্যানমাৰৰ পৰা মেণ্ডালে তামু এনেকুৱা ধৰণৰ ঠাইসমূহ পাৰ হৈ ইয়াংগুন পাৰ হৈ এই থাইলেণ্ডত প্ৰৱেশ কৰিব মেছত আৰু সুখতাই হৈ এয়া মূল একোখন ঠাই একোখন চহৰ এই হাইৱে কভাৰ কৰিব বা সামৰি ল'ব আৰু এই গোটেই প্ৰজেক্টটোৱে হৈছে বিমষ্টেকৰ অধীনত বিমষ্টেক অৰ্থাৎ বে অফ বেংগল ইনিচিয়েটিভ ফৰ মাল্টি সেক্টৰেল টেকনিকেল এণ্ড ইকনমিক কোঅপাৰেশ্যন প্ৰজেক্ট আৰু জানেনে এই পথছোৱাৰ এই গোটেই ৰাস্তাটোৰ আটাইতকৈ যিটো দীঘলীয়া ষ্ট্ৰেচ সেই দীঘলীয়া ষ্ট্ৰেচটো ভাৰতৰ অংশখিনিত পৰে আৰু আটাইতকৈ ছুটি যিটো ষ্ট্ৰেচ সেয়া পৰিছে থাইলেণ্ডত আজি প্ৰায় 3-4 মাহমান পূৰ্বে এই বিশেষ হাইৱে প্ৰজেক্টটোক লৈ এই তিনিখন দেশৰ মাজত খুব গুৰুত্বপূৰ্ণ এক আলোচনা হৈ গৈছে ইতিমধ্যে আৰু এই হাইৱেটো যিমান পাৰে সোনকালে যাতে সম্পূৰ্ণ কৰিব পৰা যায় গোটেই কামকাজখিনি যাতে সম্পূৰ্ণ কৰি তুলিব পৰা যায় তাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে এতিয়ালৈকে দিন বা বাৰ নিৰ্ধাৰণ কৰা হোৱা নাই কেতিয়া এই পথছোৱা মুকলি হ'ব কেতিয়া এই দুৱাৰ মুকলি হ'ব কিন্তু সম্ভৱতঃ সকলোখিনি ঠিকে থাকিলে আৰু ম্যানমাৰৰ অংশখিনিৰ কাম যদি ক্ষিপ্ৰ আৰু গতিত আগবাঢ়ে তেনেহলে সম্ভৱতঃ আৰু অনাগত 4টা বছৰৰ ভিতৰত 2027 লৈকে এই পথছোৱা সম্পূৰ্ণ হ'ব নতুন দুৱাৰ এটা মুকলি হ'বলৈ গৈ আছে থাইলেণ্ড কি ভাৰতৰ পৰিকল্পনা এতিয়া এনেকুৱা বা কেন্দ্ৰীয় চৰকাৰৰ অধীনত এতিয়া এই যিটো পৰিসৰ বা এই যি পথছোৱা স্থলপথছোৱা এই হাইৱে চোৱা 4 লেনৰ হাইৱে এই হাইৱে চোৱাৰ পৰিসৰ আৰু অধিক বৃদ্ধি কৰি লাওছ হৈ কম্বোডিয়া হৈ ভিয়েটনাম बुलंद इरादों के सफर का सरताज हूं मैं शहर से गांव तक सड़कों का मोहताज हूं मैं आ रहा हूं मैं असम के सड़कों पर कुमार इंजीनियरिंग का नया ताज हूं मैं कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड মহাযুদ্ধৰ ডাঙৰ খবৰ কাইলৈ ইজৰাইল ভ্ৰমণ কৰিব জো বাইডেনে ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আমেৰিকাৰ বিদেশ মন্ত্ৰী এন্টনি ব্লিংকেনে নিশ্চিত কৰিছে এই তথ্য ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে আমন্ত্ৰণ জনাইছিল জো বাইডেনক আমেৰিকাই আৰম্ভণিৰ পৰাই হামাছৰ বিৰুদ্ধে ইজৰাইলৰ আক্ৰমণক সমৰ্থন আৰু সহযোগ কৰি আহিছে কিন্তু এতিয়া কৰবাত দৃশ্যপট সলনি হ'ব নেকি বা জো বাইডেনে ভ্ৰমণ কৰাৰ পাছত লুটিবাগৰ মাৰিব নেকি সেয়াও এই মুহূৰ্তত ঘনীভূত হৈছে শংকাৰ কাৰণ হৈছে কাৰণ এফালে চীন এফালে ইৰাণে সকিয়নি দিছে আকৌ চীনৰ প্ৰধানৰ সৈতে লগ কৰিবলৈ ৰাছিয়াৰ প্ৰধান আগবাঢ়িছে দুয়োগৰাকীৰ মাজত বৈঠক অনুষ্ঠিত হ'ব এক প্ৰকাৰ এখন মহাযুদ্ধৰ আকৌ সূচনা হ'ব নেকি আৰু এই ক্ষেত্ৰত আমেৰিকাই পিছ হুহুকি আহিব পাৰে নেকি বা স্থিতি সলনি কৰিব পাৰে নেকি এনে বহুকেইটা প্ৰশ্ন উদ্ৰেক হৈছে এই মহাযুদ্ধৰ আলমলৈ ইতিমধ্যে আমেৰিকাৰ বিদেশ সচিব এন্টনি ব্লিংকেন আৰু প্ৰতিৰক্ষা সচিব অষ্টিন লয়ডে ইজৰাইল ভ্ৰমণ কৰিছে আমেৰিকাই ইজৰাইলক ইতিমধ্যে অস্ত্ৰ শস্ত্ৰৰেও সহায় কৰিছে ইজৰাইলৰ ৱাৰ কেবিনেটৰ সৈতে ব্লিংকেনৰ প্ৰায় 8 ঘণ্টা জুৰি বৈঠক হৈছে বাইডেনৰ ইজৰাইল ভ্ৰমণক লৈ ৱাৰ কেবিনেট আৰু প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে সকলো দিশ চাই এই ভ্ৰমণত সন্মতি জনোৱাৰ পিছতে ব্লিংকেনে ভ্ৰমণৰ কথা নিশ্চিত কৰিছে উল্লেখ কৰি থম জো বাইডেনৰ ইজৰাইল ভ্ৰমণ মধ্যপ্ৰাচ্যৰ শেহতীয়া পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত বা প্ৰেক্ষাপটত অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব On Wednesday, President Biden will visit Israel. He's coming here at a critical moment for Israel, for the region, and for the world. And he's coming here to do the following. First, the President will reaffirm the United States' solidarity with Israel and our ironclad commitment to its security. President Biden will again make clear, as he's done unequivocally since Hamas's slaughter of more than 1,400 people, including at least 30 Americans, that Israel has the right and indeed the duty
to defend its people from Hamas and other terrorists and to prevent future attacks. The President will hear from Israel what it needs to defend its people as we continue to work with Congress to meet those needs. Second, President Biden will underscore our crystal clear message to any actor, state or non-state, trying to take advantage of this crisis to attack Israel. Don't. To that end, he's deployed 2 aircraft carrier groups and other military assets to the region. Third, the President will continue to coordinate closely with our Israeli partners to secure the release of hostages taken by Hamas, including men, women, small children, Holocaust survivors, and American citizens, as an indispensable humanitarian effort. Fourth, President Biden will receive a comprehensive brief on Israel's war aims and strategy. Fifth, the President will hear from Israel how it will conduct its operations in a way that minimizes civilian casualties and enables humanitarian assistance to flow to civilians in Gaza in a way that does not benefit Hamas. হামাছৰ বিৰুদ্ধে অব্যাহত আছে ইজৰাইলৰ আক্ৰমণ আজি 11টা দিনত ভৰি দিছে ইজৰাইল হামাছৰ যুদ্ধই সোমবাৰে নিশা গাজাত ইজৰাইলৰ বোমা বৰ্ষণত হামাছৰ এজন শীৰ্ষ নেতা নিহত হৈছে ওসামা আল মাজিনি নিহত হৈছে ইজৰাইলী বায়ু সেনাৰ আক্ৰমণত হামাছৰ শীৰ্ষ নেতা হোৱাৰ লগতে মাজিনি আছিল সুৰা কাউন্সিলৰ শীৰ্ষ নেতা ইজৰাইল ডিফেন্স ফোৰ্স আৰু সিনবেটৰ যৌথ আক্ৰমণত নিহত হৈছে মাজিনি 2011 চনত বন্দী বিনিময়ৰ মূল মধ্যস্থতাকাৰী আছিল মাজিনি য'ত কেইবাগৰাকীও হামাছ নেতাক ইজৰাইলে মুকলি কৰি দিবলৈ বাধ্য হৈছিল আৰু হেয়া আমাক শেহতীয়া খবৰ জনাব আমাৰ নেটৱৰ্ক 18ৰ সতীৰ্থ সাংবাদিক অভিষেক ঝাই It has been about 10 days since the terrorist attack happened on most of the southern cities of Israel, Ashdod, Ashkelon, Sderot, and Yichimi. These were the many cities which came under the terrorist attack and rockets that were fired from the locations of Hamas along the Gaza Strip. Since then, security forces have taken full control of the area. We have seen many cities have been left abandoned by the citizens. Sderot, which hosted about 36,000 people, is now a ghostly town with an eerie vibe and empty houses all along. How the world is watching the situation unfold is also very interesting. Initially, the sympathy of the world was with the people of Israel, how they were massacred, about 1,200 Israeli people, 200 or more than 200 of them soldiers and civilians who were just killed by these Hamas terrorists. The videos, the footages were all gory and blooded, and they went around the world and made headlines in favor of Israel that the terrorist action of Hamas is condemnable. Now, after 10 days, Israel has been pounding Gaza with thousands of tons of ammunition, targeting Hamas locations in the midst of all the counteroffensive that Israel has been doing on Gaza. Thousands of innocent Palestinians have also been killed, many of them children, about 500 or more children. This is what the figures are being claimed. About 2,500 civilians have been killed in overall operations that Israeli airstrikes has tried to do in Gaza in order to eliminate the entire Hamas militant organization. Many senior commanders and infrastructure of the Hamas were also eliminated, but at a very high cost of civilian casualty. And this is where the world's attention has now started focusing. Something that happened in Israel is quickly shifting to what is happening in Palestine. Many of the people working for agencies like United Nations, other NGOs who have been in the helping and aiding and supporting the basic necessities, medical or hospitals for the people of Palestine, they have also been targeted. Many doctors have died. Many United Nations affiliated organizations, people working for them, they have died. So the entire situation that started with a kind of counteroffensive is turning into a political revenge from the Israeli side. That is what many of the sympathizers who stand by Palestine, they have been claiming. Now, the world is watching it very, with a bated breath. We have seen, the Secretary Blinken, the foreign minister of USA, has been in this region for more than 72 hours. He has been meeting all the leadership of Bahrain, of West Bank, Palestine, Egypt,
Israel he has visited. We have also seen other leaders coming from other countries like UK, Germany also. Their foreign ministers have also visited. And they have expressed this support for the Israeli people. They have assured them all the available resources that these countries have in order to ensure their counteroffensive go on and they eliminate successfully the entire network of Hamas and their establishment. But at the same time, we have seen Russian foreign minister also visiting China. They are talking about how the situation is turning into a humanitarian crisis in Palestine. Chinese foreign minister Wang Yi has said that what Israel is doing in Palestine, it looks like a collective punishment for the people in Palestine. And this is coming from China, creates some sort of negativity for Israel's counteroffensive that is ongoing in Gaza. It has been already 10 days and the deployment, the counteroffensive has been made very strong. Palestinian people who didn't have much options to go or to run, they have been given few hours time. Multiple windows were created. Every day we see 3 hour, 4 hour, 4 hours windows given to them to move from the northern Gaza to the southern Gaza. But that is not possible because of the kind of life they have been living, because of the kind of crisis that is waiting for them. Without any shelter, without any food, without basic amenities, where would they go? There is United Nations and other agencies which have asked for some time before they could create a basic sheltering facility for the people who have been asked to move, about 1.1 million, and that is half of the Palestinian population. So the crisis that is emerging, that is evolving in Palestine is also very humongous, and the attention has also been shifting on that side. Meanwhile, the entire deployment of Israeli security forces, Israeli defense forces has been along Gaza. They have been very alert, very vigilant. Multiple checkpoints have been created. Every vehicle is being checked, and people, media, they have been asked to not go to the approaching frontiers from where the Gaza Strip is not very far. All through the day, we have been hearing the shelling from Israeli positions towards Gaza by artilleries, by tanks, and in the middle of it, we have seen whizzing of drones to keep a vigil or doing reconnaissance on a Palestinian region. Also, the jets of Israeli government are flying over Gaza, pounding rockets on Hamas location. But amidst all the crisis, one thing has been clear, that the entire movement, entire counter-offensive that was supposed to be very, very aggressive, very quick from the Israeli side, that is something that has not happened. It has been almost 10 days and still the world is looking how the counter-offensive of Israel will go on. How will Israel ensure that every Hamas militant or terrorist were killed, but not at the cost of many citizens who are also becoming collateral damage in the entire operation or the counter-offensive what Israel has started in the wake of 7th of October's attack on its southern territories. ইজৰাইল হামাছৰ যুদ্ধৰ 11টা দিন সেয়া অভিষেকে আমাক ইতিমধ্যে জনাইছে তাৰ শেহতীয়া পৰিৱেশ ইজৰাইলৰ যুদ্ধবিধ্বস্ত কিন্তু গাজালৈ সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে ৰাষ্ট্ৰসংঘই প্ৰেৰণ কৰিছে সাহায্য সামগ্ৰী শতাধিক ট্ৰাকেৰে গাজা ষ্ট্ৰিপলৈ খাদ্য সামগ্ৰী প্ৰেৰণ কৰাৰ আপোনাক ইয়াত দৃশ্য দেখুৱাইছো ট্ৰাকে খাদ্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে কাৰণ অত্যাৱশ্যকীয় সামগ্ৰীৰ তাত অভাৱ হৈছে তেওঁলোকক কোনো ফালৰ পৰা পঠিয়াই দিয়া হোৱা নাই 5 ঘণ্টা ইজৰাইলে যুদ্ধবিৰতি লৈছিল আৰু সেই যুদ্ধবিৰতিৰ সময়ত ট্ৰাকে অত্যাৱশ্যকীয় সামগ্ৰী খাদ্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে পানী আদি ঔষধ আদি প্ৰেৰণ কৰা হৈছে ইজিপ্ত সীমান্তৰে গাজালৈ প্ৰেৰণ কৰিছে সাহায্য সামগ্ৰী ইজিপ্তৰ ৰাফা সীমান্ত পথেৰে গাজা ষ্ট্ৰিপত এনেকৈ সাহায্য সামগ্ৰী প্ৰৱেশ কৰিছে আনফালে ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে বেলজিয়ামত সুইডেনৰ দুজন লোকক হত্যা কৰা হৈছে বেলজিয়ামৰ ৰাজধানী ব্ৰাছেলছত দুজন সুইডিছ নাগৰিকক ৰাজপথতে গুলিয়াই হত্যা কৰা হৈছে নিজকে আইএসআইএছৰ সমৰ্থক বুলি কোৱা এজন লোক দুজন সুইডিছ নাগৰিকক গুলিয়াই হত্যা কৰাৰ লগতে গুলিচালনাত আন এজন লোক আহত হৈছে আপোনাক আমি দৃশ্য দেখুৱাইছো এই মুহূৰ্তত এৰিয়েল ভিউজ দেখুৱাইছো ওপৰৰ পৰা এই ভিডিঅ' শ্বুট কৰা হৈছে ৰাজপথতে দুইগৰাকী গুলিওৱা হৈছে পিছত আক্ৰমণকাৰী লোকজনক গ্ৰেপ্তাৰ কৰিছে একান্ত সন্ত্ৰাসবাদী কাৰ্যকলাপ বুলি অভিহিত কৰিছে সুইডেনে আৰু এই আক্ৰমণৰ পিছতে বেলজিয়ামত চলি থকা ইউৰো কাপ 2024ৰ বাবে বেলজিয়াম আৰু সুইডেনৰ মাজত যিখন হ'বলগীয়া কোৱালিফাইং খেল স্থগিত ৰখা হৈছে আৰু উল্লেখ কৰি থম যে আক্ৰমণত সমগ্ৰ ইউৰোপ কপি উঠিছে বুলি মন্তব্য কৰিছে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰই এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছো দৌৰাদৌৰি লাগিছে হতাহতি লাগিছে
আৰু এই দৌৰাদৌৰিৰ ফলত এগৰাকীৰ গাত গুলি লাগিছে গুলিবিদ্ধ হৈছে গুলিওৱাৰ শব্দ আৰু ঢলি পৰিছে ভিতৰত অন কেমেৰা বন্দী হৈছে সেই দৃশ্য ভিতৰত প্ৰৱেশ কৰি গুলিওৱা হৈছে ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে কিছুদিন পূৰ্বে ফ্ৰান্সত আৰু এগৰাকী লোকক চুৰিৰে হানি হত্যা কৰা হৈছিল গাজা ষ্ট্ৰিপত ইজৰাইলৰ বোমা বৰ্ষণ অব্যাহত থকাৰ লগতে উত্তৰ সীমান্তত লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হেজবুল্লাৰ যুদ্ধ আৰম্ভ হৈছে ইজৰাইল ডিফেন্স ফৰ্চৰ সৈতে সোমবাৰে হেজবুল্লাৰ 3টা সামৰিক ঘাটিত আক্ৰমণ কৰিছে ইজৰাইলৰ বায়ু সেনাই উল্লেখ কৰি থম যে দেওবাৰে হেজবুল্লাই ইজৰাইলৰ সেনাৰ ওপৰত আক্ৰমণ কৰিছিল আমি জনাইছিলোঁ আপোনাক যে প্ৰথমতে যেতিয়া 3গৰাকী মৃত্যু হৈছিল ইজৰাইলী সেনাৰ আক্ৰমণত হেজবুল্লাৰ সদস্য আৰু তেতিয়াৰ পৰাই আক্ৰমণাত্মক হৈছিল লেবাননৰ পৰা আক্ৰমণ কৰিছিল হেজবুল্লাই পূৰ্বৰে পৰাই খোপনি পুতি থাকিছিল ইজৰাইলক আক্ৰমণ কৰাৰ সুবিধা বিচাৰিছিল আৰু সেই সুবিধা সুবৰ্ণ সুযোগ হেজবুল্লাই এৰি দিব বিচৰা নাছিল আৰু তাৰ পাছত লেবাননৰ পৰা ধাৰাবাহিকভাৱে আক্ৰমণ কৰি গৈছিল ইজৰাইলৰ ওপৰত আৰু প্ৰত্যুত্তৰত IDF-এ ইতিমধ্যে তেওঁলোকৰ কেইবাটাও ঘাটি এনেকৈ বোমাৰে উৰুৱাই দিয়াৰ খবৰ ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে বেইজিঙত উপস্থিত হৈছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিন বিশ্বৰ দুখনকৈ শক্তিধৰ দেশৰ ৰাষ্ট্ৰপ্ৰধান একলগ হৈছে আজি বেইজিঙত উপস্থিত হোৱা পুটিনে চীনৰ ৰাষ্ট্ৰপতি শি জিনপিঙক সাক্ষাৎ কৰিব বিশ্বৰ দুই অন্যতম শক্তিধৰ দেশ চীন আৰু ৰাছিয়াৰ দুই মুৰব্বীয়ে শেহতীয়া ইজৰাইল হামাছৰ যুদ্ধক লৈও আলোচনা কৰিব বিশ্বত আমেৰিকা আৰু ইয়াৰ মিত্ৰদেশসমূহৰ দপদপনি শেষ কৰিবলৈ আলোচনাত মিলিত হ'ব পুটিন আৰু জিনপিং আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ ইজৰাইল ভ্ৰমণৰ আগমুহূৰ্তত পুটিনৰ চীন ভ্ৰমণ অধিক গুৰুত্বপূৰ্ণ হৈছে ইউক্ৰেইনৰ সৈতে ৰাছিয়াৰ যুদ্ধ অব্যাহত আছে এতিয়াও এই কথা উল্লেখ কৰি থব লাগিব 2022 চনত পুটিনৰ চীন ভ্ৰমণৰ পিছতে ইউক্ৰেইনত ৰাছিয়াই আক্ৰমণ কৰিছিল এতিয়া ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে পুটিনে চীন ভ্ৰমণ কৰাৰ পিছত কি পৰিণতি হয় সেয়া লক্ষণীয় হ'ব ৰাছিয়া আৰু চীনে ইতিমধ্যে গাজাত ইজৰাইলৰ আক্ৰমণক গৰিহণা দিছে আৰু ইজৰাইলক যুদ্ধবিৰতিৰ বাবে আহ্বান জনাইছে বেল্ট এণ্ড ৰোড ফৰামৰ সন্মিলনত আমন্ত্ৰিত অতিথিৰূপে অংশ ল'বলৈ বেইজিঙত উপস্থিত হৈছে ভ্লাদিমিৰ পুটিন এঘাৰটা দিনে অব্যাহত আছে ইজৰাইল হামাছৰ যুদ্ধ 10টা বিশেষ আপডেটছ আপোনাক এই মুহূৰ্তত জনাম কাইলৈ ইজৰাইল ভ্ৰমণ কৰিব ইতিমধ্যে জো বাইডেনে আপোনাক জনাইছে ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে টপ 10 ৱাৰ আপডেটছ আপোনাক জনাবলৈ লৈছো আটাইতকৈ তাৎপৰ্য বহন কৰিব যিহেতু ইজৰাইল ভ্ৰমণ কৰিব জো বাইডেনে আটাইখিনি বিষয়ে চালি জাৰি চোৱা হৈছে প্ৰায় 8 ঘণ্টা জুৰি ৱাৰ কমিটিৰ সৈতে বৈঠকৰ অন্তত ইজৰাইল ভ্ৰমণ কৰিব পাৰিব জো বাইডেনে বুলি তেওঁলোক নিশ্চিত হৈছে ব্লিংকেনে ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে যুদ্ধবিধ্বস্ত গাজালৈ সাহায্য সামগ্ৰী আনফালে প্ৰেৰণ কৰা হৈছে আমি দেখুৱাইছো যুদ্ধৰ মাজত ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আৰু সাহায্য সামগ্ৰী যুদ্ধবিধ্বস্ত গাজালৈ প্ৰেৰণ কৰি থকা হৈছে ৰাষ্ট্ৰসংঘই প্ৰেৰণ কৰিছে সাহায্য সামগ্ৰী ৰাষ্ট্ৰসংঘই কৈছিল যুদ্ধ আমাৰ কাম্য নহয় আমি যুদ্ধ বিচৰা নাই আমি শান্তি বিচাৰিছো গাজাত ইজৰাইলৰ বোমা বৰ্ষণত হামাছৰ শীৰ্ষ নেতা নিহত হৈছে কিন্তু শেষ পৰ্যন্ত হামাছৰ শেষৰ জনলৈকে হত্যা কৰা হ'ব বা ইয়াত তেওঁলোকক বিচাৰি মাৰিব বুলি ইজৰাইলে পণ লৈছে সুৰা কাউন্সিলৰ শীৰ্ষ নেতা নিহত হৈছে এগৰাকী উছামা আল মাঝিনী লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হেজবুল্লাৰ যুদ্ধ চলি আছে হেজবুল্লাও ধাৰাবাহিকভাৱে ইজৰাইলৰ ওপৰত বোমা বৰ্ষণ গুলী বাৰুদ হত্যা হিংসা চলাই গৈছে হেজবুল্লাৰ 3টা সামৰিক ঘাটিত ইজৰাইলে আক্ৰমণ কৰিছে IDF-এ আক্ৰমণ কৰিছে যুদ্ধৰ মাজতে আনফালে বেইজিঙত উপস্থিত হৈছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি আৰু এই বিষয়টোৱে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সমগ্ৰ বিশ্বত ইজৰাইলী সেনাই বিমান আক্ৰমণ বন্ধ কৰিলে হামাছে মুকলি কৰি দিব অপহৃত ইজৰাইলীক এই মুহূৰ্তত হামাছে সেই কথা জনাইছে কাৰণ 250 গৰাকীক আবদ্ধ কৰি ৰখা ইজৰাইলীক মুকলি কৰি নিছিল ইজৰাইলৰ ডিফেন্স ফৰ্চে
আৰু তাৰ পাছত তেওঁলোকে কৈছে যে যি বাকী কেইগৰাকী আছে 199 গৰাকী তেওঁলোকক মুকলি কৰি দিব যদিহে ইজৰাইলী সেনাই বিমান আক্ৰমণ বন্ধ কৰি দিয়ে পেলেষ্টাইনৰ সমৰ্থনত থিয় হোৱা ইৰানেও কৈছে সেই কথা বৰ্তমান হামাছৰ কবলত আমি জনাইছো 199 গৰাকী ইজৰাইলী নাগৰিক আছে ইজৰাইলী ডিফেন্স ফৰ্চৰ নিৰ্দেশৰ পিছতে প্ৰাণৰ মমতাত ঘৰ দুৱাৰ এৰি গাজা চহৰ এৰিছে 10 লাখ নাগৰিকে বৰ্তমানো গাজাত অব্যাহত আছে ইজৰাইলী সেনাৰ বোমাবৰ্ষণ সমান্তৰালকৈ গাজাৰ পৰা হামাছে ইজৰাইলৰ ওপৰত ধাৰাবাহিকভাৱে ৰকেট আক্ৰমণ চলাই আছে আনফালে 7 অক্টোবৰত হামাছৰ আক্ৰমণত ইজৰাইলত নিহত হৈছিল ভাৰতীয় মূলৰ 2 মহিলা সেনা বিষয়া হামাছৰ আক্ৰমণত নিহত হোৱা 2 মহিলা সেনা বিষয়া হৈছে এজদৌদ চহৰৰ ফ্ৰণ্ট কমাণ্ডাৰ লেফটেনেণ্ট অৰো মোছেছ আৰু সীমান্ত আৰক্ষীৰ পৰিদৰ্শক কিম ডক্ৰাকাৰ আনহাতে শেহতীয়া তথ্য অনুসৰি ইজৰাইলৰ 1400 গৰাকী লোক নিহত হোৱাৰ লগতে আহত হৈছে প্ৰায় 4000 লোক সমান্তৰালকৈ গাজাত 2750 গৰাকী পেলেষ্টাইনী নাগৰিক নিহত হোৱাৰ লগতে আহত হৈছে প্ৰায় 10000 লোক Hamas is absolutely zero mercy, zero human values, pure brutality. So we have no expectations from Hamas. I want to tell to the people of India, we share the same values. We cherish life. We cherish good. We believe in God. We believe in human values. I want to thank the leadership of India. I want to thank the people of India for being with us, shoulder to shoulder in this fight against brutal, jihadist, barbaric Islamists. Hamas militants, lay down your weapon, raise up your hands, come from your tunnel, and maybe you will be mercy. हम लोग बैठ गए हैं ऊपर में अभी मिसाइल अलर्ट आपने देखा होगा एक के बाद एक मिसाइल गाजा की तरफ से जेरोत पे छोड़े गए और लगता है एक बार फिर आयरन डोम ने ज़्यादातर मिसाइल को मार गिरा ऊपर आप धुआं देख सकते हैं पीछे में इसी तरह से बॉर्डर एरिया में लगातार हम लोग इस वक्त जेरोत के पास हैं वहाँ की तस्वीरें आपको दिखा रहे हैं करम आपको ऊपर की तस्वीरें दिखा रहे हैं और अभी हमें अलर्ट रहने को कहा गया है और बार बार इसी तरह से ऊपर में इसी तरह की स्थिति बनी होती है आपको बता दें कि हम लोग यहीं थे अचानक से आयरन डोम से जो मिसाइल निकली गाजा की तरफ से मिसाइल छोड़ा गया और फिर आयरन डोम ने उसे इंटरसेप्ट करके न्यूट्रलाइज किया तो इस तरह से लगातार मिसाइल छोड़े जा रहे हैं और यहाँ आप देख सकते हैं हम लोग सब लोग अलर्ट पे हैं अभी सारे लोग इस तरह की स्थिति बीच बीच में बनती है बॉर्डर एरिया पे और अब लगता है कि वो जो अलर्ट था वो ख़त्म हो गया क्योंकि आयरन डोम ने मिसाइल को इंटरसेप्ट करके गिरा दिया है और लगातार ये देख सकते हैं ये जो आर्मी के जवान आपको दिख रहे हैं जैसे ही अलर्ट हुआ ये लोग अपने पोजीशन पे लिए खुद को भी सेफ किया और पोजीशन पे लिए और हर कोई इसी तरह से अपने आप को सेफ जोन में लेता है बीच बीच में मिसाइल छोड़े जाते हैं उसका अलर्ट होता है और हम लोग अपने आप को बचाते हुए आप तक हर वो रिपोर्ट पहुंचा रहे हैं जो भारत में आपको इजराइल और गाजा से जुड़ी खबर देखनी जरूरी है।